তো হেল্ল বন্ধুসকল এণ্ড গুড ইভিনিং। আৰু এতিয়া মই আহিছোঁ মাইনী ঘৰত আৰু মাইনী মোক মাতিছে, মাইনী কাৰণ মাইনী এটা নতুন কিবা এটা লৈ আহিছে। তো মোৰ সেই বস্তুটো আনবক্সিং কৰিব, কি হয় মই নাজানো। জাষ্ট আহি পালোঁ মাইনী ঘৰত আৰু মাইনী এতিয়া ঘৰৰ ভিতৰত আছে। তো আপোনালোকক দেখাই আছোঁ মাইনী কি আনিলে আৰু বস্তুটো কিনো হয়। চ' বন্ধু, এইটো মাইনী, মাইনী কি আনিলা কি নাই এতিয়া মই তো আহি পাই গ'লো, এতিয়া তুমি দেখাব লাগিব। সঞ্জয় দাদা, তুমি আমাৰ ঘৰত অহাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু মই আজি এটা দোকানৰ পৰা মোবাইল আনিছোঁ, মোবাইলটো আনবক্সিং কৰা আপোনালোকক দেখাম, আপোনালোকে চাই যাব ভালকৈ। অঁ বন্ধুসকল, মাইনী মোবাইল আনিলে, তো মোবাইলখন আনবক্সিং কৰিবৰ কাৰণে মোক মাতিলে। তো বলক আপোনালোকক দেখাই আছোঁ কি মোবাইল কি নাই চব। তো মাইনী ৰেডি ওলোৱা তেতিয়াহ'লে। আজি আমি আনিছো পোকো M4 Pro আৰু 5GB মোবাইল, তো দেখাইছো। তো চাইছে মাইনীয়ে, প্ৰথম খুলিলে, ছেকেণ্ড খুলিলে। মাইনী কি মোবাইলত এটো খুলিছিলা নেকি এনে চাওঁতে? অ এনে চাওঁতে বাৰু খুলিছিলো, কিন্তু আচ্ছা সোমাই থলো। ওকে, তো চাইছে মোবাইলটো খুলিলে আৰু এইপিনে চাইছে পোকো M4 Pro 5G। ৱাও, এইটোৰ প্ৰাইচ কিমান মাইনী? এইটোৰ প্ৰাইচ 16,000 হয় বাৰু, কিন্তু কম বেছ কৰি 15,000ত আনিলো আৰু। অ'কে, তো মাইনী এতিয়া তোমাৰ মোবাইলটো লৈ তুমি একচুৱেলি তো কি কাৰণে, মানে পঢ়া শুনাৰ কাৰণে ইউজ কৰিবা যোনখিনি তোমাৰ অনলাইন ক্লাছৰ? যদি লকডাউন হয় ফটকলে তেতিয়াতো দিগদাৰ হ'ব অনলাইন ক্লাছৰ কাৰণে। যোনটো মোবাইল আগৰ পৰা আছিলে সেইটো অকণমান বেয়া হোৱাৰ বাবে এইটো মোবাইল কিনা হৈছে, আৰু এইটো মোবাইল মোৰ অনলাইন ক্লাছৰ বাবে কিনা হৈছে, বেলেগ একো কামৰ বাবে নাই হোৱা। মোবাইলটো দেখুৱা মানে কোনটো? অ'কে, পোকো চালে নহয় আপোনালোক, এইটো পোকো M4 Pro 5G। এতিয়া যোনখন চিম ওলাব 5G, তো এইখন চিম এইটো মোবাইলত আৰামছে চলিব। এতিয়াতো আমি 4G চলাই আছোঁ, তো এতিয়া 5G, যদি 5G চিম যেতিয়া আহিব তেতিয়া এইটো মোবাইলত আৰামছে চলিব। তো মাইনীৰ কাৰণে ন' টেনশ্যন, মাইনী একদম বিন্দাছ 5G। কি কি আছে আৰু চব দেখুৱা। এইটো মানে উল্টা চিধা দুটাই কাম কৰে ন? আচ্ছা, তো আপোনালোক চাব পাৰে এইটো পিং যে আৰু এইটো আপোনাৰ থমুৱাটো আৰু চাইছে নহয়। ইয়াত আপুনি এফালেদিও সোমাব পাৰে নহয় মাইনী, এইটো তুমি খালি এইটোৱে সোমাব পাৰিবা, ডাটা কেবলডাল অনলি এ। অ'কে, তাৰপিছত আৰু তো হেডফোনটো আজিকালি বন্ধ হৈ গ'ল, হেডফোন নাপায়। আৰু মোবাইলটোৰ ফেচিলিটি কি কি আছে অলপ আমি চাওঁ বক্সত। তো চাইছে পোকো M4 Pro 5G আৰু এইটো মোবাইলটোৰ ডিটেইলছ আপোনালোক মই ডিস্ক্ৰিপশ্যনত, আৰু বাকী মোবাইলটো এতিয়া চলাই চাওঁ কেনেকৈনো ফিউচাৰবোৰ কেনেকৈ। তো মাইনীয়ে কোৱা মতে মানে দোকানত চালেহি আৰু চাই পিনে মোক মাতিলে, সঞ্জয়দা মোৰ মোবাইল এখন আনিছোঁ নিউকৈ আজি আনিছোঁ, ৰাতি তুমি যেনেকৈ হ'লেও আহা বুলি ক'লে, তো মই আহিলোঁ। কথা ক'বলৈ বিচাৰিছোঁ, এইটো মোবাইলৰ মানে যোনখন চিম এতিয়া সোমালোঁ সেইখন চিমত মানে মই দিনত ইটো মোবাইলত সোমাই পিনে চলাইছিলোঁ, তো সেইটো কাৰণে নেট অকণমান খতমো হ'ব পাৰে, সেইটো কাৰণে অকণমান শ্ল' চলিব পাৰে মোবাইলটো। অ'কে, তো এতিয়া আপোনালোকক মোবাইলটো অলপ চলাই দেখাওঁ, চাইছে
মোবাইল তো মানে তাত অন করেছিলে যত খোলা মতে তো এতিয়া টাইম তো চাইছে 9:13 আর কিবা এটা ডাউনলোড হয়ে আছে সাগে ফেসবুক লাইভ ভিডিও চাইছে না হয় ফিউচার ধুনিয়া দিছে আর মোবাইল টাচ সব ধুনিয়া আর আর ফটোর ক্যামেরা কোয়ালিটি তো অল্প মাইনি দেখাই দিয়া ফটো ক্যামেরা তো বহুত ভাল হয় মই আপনাক এখন ফটো মাই দেখাইছো আগর মারা আছে বারু রব এই পিনে দেখাই দিয়া ক্যামেরাতে তো তুমি নহয় এইটো কিমান ধুনিয়া আর বেলে ফটো দেখাইছো আপনাদের সব উফ ধুনিয়া ধুনিয়া দে মই একদম দূরৰ পৰা ফটো মাৰিছিল হেতু দেখাইছো এইটো বহুত দূরৰ পৰা মাৰা হয় তথাপিতো ইমান সাফা উঠিছে ওকে মজা তো মানে তেতিয়ালে তোমাৰ মোবাইলটো বহুত ধুনিয়া আহিলে এতিয়া আৰু মেইন কথা পাপাই কিনি দিছে তোমাৰ কাৰণে হয় নাই তো এতিয়া তুমি ভালকে অনলাইন ক্লাছবোৰ কৰিবা সো বন্ধু অকল মানিয়ে চালে মোবাইলটো আনবক্সিং কৰি দেখালে আপোনালোকক আৰু এইটো পকো M4 Pro 5G তো আপোনালোকক দেখালে এখন বক্স কং আনবক্সিং কৰিলোঁ আৰু মানি এতিয়া অনলাইন ক্লাছৰ কাৰণে প্ৰবলেম নহ'ব তো মানি কেনেকুৱা লাগিছে ফিলিংছ কেনেকুৱা আছে বহুত ভাল লাগিছে তো বহুত ভাল লাগিলে তো আৰু ভাল লাগিব যেতিয়া তুমি ভালকৈ অনলাইন ক্লাছ কৰিবা তো মই ইমানেই ক'ব বিচাৰিছোঁ যে মানি ধুনিয়াকে মোবাইলটো পালে যেতিয়া ভালকৈ পঢ়ক আৰু আজি ব্লগটোলৈ আমি সামৰণি মাৰোঁ আৰু আপোনালোকৰ বাবে বাই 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 এণ্ড গুড নাইট